সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ 4 বছৰীয়া ইণ্টিগ্ৰেটেড বিএড কোৰ্ছৰ যিটো নেশ্যনেল লেভেলৰ কমন এণ্ট্ৰেন্স টেষ্ট হ'ব। সেই এণ্ট্ৰেন্স টেষ্টৰ বাবে যিটো সিলেবাছ হয় সেই সিলেবাছ সম্পৰ্কত মানে এই এক্সামটোত কেইখন পেপাৰ থাকিব আৰু তোমালোকে কি সাবজেক্ট নিৰ্বাচন কৰিব লাগিব সেই সম্পৰ্কত সবিশেষ তথ্যখিনি আজি ভিডিঅ'টোৰ জৰিয়তে তোমালোকে জানিব পাৰিবা। নেশ্যনেল কমন এণ্ট্ৰেন্স টেষ্টৰ বাবে সেকশন 1ত থাকিব ল্যাঙ্গুৱেজৰ পেপাৰ। এতিয়া ল্যাঙ্গুৱেজ তোমালোকে কি ল'বা, যিসকলৰ মাতৃভাষা অসমীয়া হয় তেওঁলোকে অসমীয়া মাধ্যমত পৰীক্ষাটো দিব পাৰিবা। আৰু ইয়াত দুটা ল্যাঙ্গুৱেজ যেহেতু সিলেক্ট কৰিব লাগিব। এতিয়া ল্যাঙ্গুৱেজৰ যিটো কম্বিনেশ্যন সেই কম্বিনেশ্যনটো দিয়া আছে, তোমালোকে চোৱা। ল্যাঙ্গুৱেজ ইংলিছ examination centers, all examination centers of English থাকিবই আৰু language English and Hindi, all examination center in India. Next language English and Assamese, examination center in Assam. এতিয়া অসমৰ examination centerত দুটা ল্যাঙ্গুৱেজৰ থাকিব, ইংলিছ আৰু আসামিজ। গতিকে তোমালোকে এটো সিলেকশন কৰি ললেই হ'ল যে ইংলিছ আৰু আসামিজত তোমালোকে এক্সামটো দিবা। গতিকে ল্যাঙ্গুৱেজৰ পেপাৰ তোমালোকৰ ইংলিছ আৰু আসামিজৰ হ'ব। ইয়াত চোৱা দুটা ল্যাঙ্গুৱেজ বাছিব লাগিব, ল্যাঙ্গুৱেজ 1 and ল্যাঙ্গুৱেজ 2। এটা কুৱেশ্যন টু বি এটেম্প, two different language papers are to be chosen। দুখন বেলেগ বেলেগ ল্যাঙ্গুৱেজ পেপাৰ সিলেক্ট কৰিব লাগিব আৰু each language paper will have 23 questions out of which 20 questions need to be attempt। মানে প্ৰতিখন ল্যাঙ্গুৱেজ পেপাৰত 23 কুৱেশ্যন থাকিব, তাৰ পৰা তোমালোকে 20 কুৱেশ্যন এটেম্প কৰিব লাগিব। সেইখন হ'ল সেকশন 1। নেক্সট আহিলে সেকশন 2। সেকশন 2ত ডমেইন স্পেসিফিক সাবজেক্ট থাকিব। এটা ডমেইন স্পেসিফিক সাবজেক্টস are being offered under this section. A candidate may choose any 3 subjects as desired by the applicable universities বা institution। এতিয়া তোমালোকে তিনিটা ডমেইন সাবজেক্ট নিৰ্বাচন কৰিব লাগিব। এতিয়া তোমালোকে কোনখন ইউনিভাৰ্সিটি আন্ডাৰত পঢ়িব খোজা বা কোনখন ইউনিভাৰ্সিটিত পঢ়িবা বা কোনটো ইনষ্টিটিউশনত পঢ়িবা সেইটো চাই পেলাই সেই ইনষ্টিটিউশনটোত সেই সাবজেক্টটো আছে নে নাই সেইটো চাই লবা। তোমালোকে চাই লৈ পেলাই সেই তিনিটা ডমেইন সাবজেক্ট নিৰ্বাচন কৰিবা। মানে ধৰি ললো তোমালোকে যেনিবা IITত পঢ়িম বুলি ভাবিছা, তেতিয়া হলে সেই IITত তোমাৰ কোনটো সাবজেক্ট কোনকেইটা সাবজেক্ট আছে সেই সাবজেক্ট কেইটা তোমালোকে প্ৰথমতে চাই লব লাগিব। তাৰ পিছত সেই সাবজেক্ট কেইটা তোমালোকে সিলেক্ট কৰিবা। সেই ডমেইন সাবজেক্ট কেইটা অন্য একো নহয়, তোমালোকৰ হায়াৰ সেকেন্ডাৰী পৰ্যায়ত যিখিনি সাবজেক্ট তোমালোকে ইতিমধ্যে পঢ়িছা তাৰ পৰা তিনিটা সাবজেক্ট তোমালোকে সিলেকশন কৰি ললি হ'ল। মাত্ৰ সাবজেক্ট সিলেকশন কৰোতে কলেজখনৰ কথা ভাবিব লাগিব যে সেই কলেজখনত সেই সাবজেক্ট কেইটা আছে নে নাই। গতিকে তিনিটা তোমালোকে ডমেইন সাবজেক্ট নিৰ্বাচন কৰিলা। ডমেইন স্পেসিফিক সাবজেক্ট are to be chosen। নেক্সট আহিলে each domain specific subject will have 28 questions out of which 25 question need to be attempt। এতিয়া domain specific questionৰ তিনটা domain subjectৰ 28 কে question আহিব আৰু তাৰ পৰা তোমালোকে 25 কে question attempt কৰিব লাগিব। মানে 28টা প্ৰশ্নৰ পৰা তোমালোকে 25টা প্ৰশ্নৰ উত্তৰ লিখিব লাগিব। নেক্সট আহিলে সেকশন 3। সেকশন 3 আহিলে জেনাৰেল টেষ্ট। জেনাৰেল টেষ্টত তোমালোকৰ চোৱা দিস ইজ এ ম্যান্ডেটৰী সেকশন। The general test will have 28 questions out of which 25 question need to be attempt। এটা জেনাৰেল টেষ্টখন তোমালোকে সকলোৱে দিবই লাগিব, তাৰমানে এখন ম্যান্ডেটৰী হয় আৰু ইয়াত 28 কুৱেশ্যন থাকিব, তাৰ পৰা তোমালোকে 25 কুৱেশ্যন এটেম্প কৰিব লাগে। নেক্সট আহিলে সেকশন 4 টিচিং এণ্ড এপ্টিটিউড। এইটো তোমালোকৰ কম্পালসৰি তোমালোকে দিবই লাগিব আৰু ইয়াত টিচিং এপ্টিটিউড উইল হেভ 23 কুৱেশ্যনছ আউট অফ হুইচ 20 কুৱেশ্যনছ নিড টু বি এটেম্প। ইয়াত 23টা কুৱেশ্যন আহিব, তাৰ পৰা তোমালোকে 20 কুৱেশ্যন এটেম্প কৰিব লাগিব। In total there will be 160 question to be attempt out of 181 question। অৰ্থাৎ 181টা কুৱেশ্যন আহিব, তাৰ পৰা তোমালোকে 160টা কুৱেশ্যন কৰিব লাগিব। There will be a choice of 3 question in each subject, language, domain specific subject, teaching aptitude, general test। মানে সবতে তিনিটা কুৱেশ্যন তোমালোকৰ বেছিকে থাকিব মানে প্ৰতিখন পেপাৰত। The examination may be conducted on multiple days in 2 shifts depending in the number of candidates and subject choice। এতিয়া ইয়াত পৰীক্ষাবোৰ এনেকুৱা হয় যে নিৰ্দিষ্ট দিন এটাতে পৰীক্ষা হ'ব এনেকুৱা নহয়, এইটো এটা পৰীক্ষা
এটা উইকৰ ভিতৰত হয় মানে শিফ্টবিলাকো বেলেগ বেলেগ হয় গতিকে মাল্টিপুল ডেইজত পৰীক্ষা হ'ব মানে কেইবাটাও দিনত পৰীক্ষা হ'ব আৰু সেইটো নিৰ্ভৰ কৰিব কেণ্ডিডেট আৰু ছাবজেক্ট চইজৰ ওপৰত দ্য পেটাৰ্ণ অফ কুৱেশ্যন পেপাৰ পেটাৰ্ণটো তোমালোকে চাই লোৱা লেংগুৱেজ 1ত টোটেল কুৱেশ্যন 23 টোটেল কুৱেশ্যন টু বি এটেম্প 20 টু বি চুজেন ফ্ৰম সেকশ্যন 1 38 লেংগুৱেজৰ পৰা এইটো ইতিমধ্যে কৈছোঁৱেই লেংগুৱেজটো তেনেকৈ 23 টোটেল কুৱেশ্যন এটেম্প 20 আদাৰ দেন লেংগুৱেজ 1 ইন সেকশ্যন 1 নেক্সট টিচিং এপ্টিটিউডত 23 20 কম্পালচৰি তেনেকৈ জেনেৰেল টেষ্ট 28 কুৱেশ্যন 25 এটেম্প কম্পালচৰি এইটো ছাবজেক্ট আৰু ডমেইন স্পেচিফিক 1 28 25 to be chosen from section 2 next domain specific 2 28 28 question 25 তোমালকে attempt কৰিব লাগিব domain specific subject 3 28 question 25 তোমালকে attempt কৰিব লাগিব এতিয়া all total question 180 attempt কৰিব লাগিব 160 next syllabus to তোমালকে চাব পাৰা languageত কি থাকিব language to be tested through reading comprehensive literacy aptitude and vocabulary our domain subject and teaching aptitude ki thakibo soa as given on the NTA website etu tumalke NTA website ot sabo para general test ot general knowledge current affairs general mental ability numerical ability quantitative reasoning simple application of basic mathematical concept arithmetic algebra geometry mensuration statistics logical analytical reasoning hekhini thakibo or teaching aptitude topic related to the teaching of science arts mathematics performing arts language etc ekhini hol syllabus matto ya domain specific jigita subject thakibo he subject ketar syllabus jodi tumalke sabo khoja tetia hole https://exams.nta.nic.in etu website et goi tumalke sabo pariba kintu etu kothao jani thwa je এই সাবজেক্ট কেটা যেহেতু তোমালকে হায়াৰ সেকেন্ডাৰী লেভেলত পোৱা সাবজেক্ট হয় গতিকে হায়াৰ সেকেন্ডাৰী লেভেলৰ যিখিনি কুৱেশ্যন সেই কুৱেশ্যনখিনি ইয়াত আহে যদি তোমালকে এই পৰীক্ষাটো দিবলৈ প্ৰস্তুতি চলাইছা তেতিয়ালে কমেন্ট কৰি জনাবা আজিলৈ মানে ধন্যবাদ